রাজ্যৰ ৰাজনীতিত সর্বগ্রাসী ৰূপত বিজেপি শাসকীয় দলটোৰ গ্ৰাহত দিগবিধি খেৰুৱাই অস্তিত্ব ৰক্ষাৰ যুঁজত নামিছে বিৰোধী শিবিৰ। এই সুযোগতে দলৰ সাংগঠনিক ভেটি অধিক সুদৃঢ় কৰিবলৈ ভৱিষ্যতৰ এলানি ৰূপৰেখা প্ৰস্তুত কৰিছে বিজেপিয়ে। 22 আৰু 23 ছেপ্টেম্বৰত উত্তৰ গুৱাহাটীত অনুষ্ঠিত হৈছিল বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা। কাৰ্যনিৰ্বাহকত বিজেপিয়ে প্ৰস্তুত কৰে ভৱিষ্যতৰ ৰণনীতি। সভাৰ সিদ্ধান্ত মৰ্মে 26 ছেপ্টেম্বৰৰ পৰা দলটোৱে আৰম্ভ কৰিছে বুথ সমিতিসমূহ পুনৰ গঠন প্ৰক্ৰিয়া। 30 ছেপ্টেম্বৰৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব এই প্ৰক্ৰিয়া। 1ৰ পৰা 7 অক্টোবৰৰ ভিতৰত সম্পূৰ্ণ কৰিব মণ্ডল সমিতিসমূহৰ পুনৰ গঠন প্ৰক্ৰিয়া। জিলা প্ৰভাৰীসকলে সংশ্লিষ্ট জিলাৰ সভাপতিৰে আলোচনা কৰি সম্পন্ন কৰিব এই প্ৰক্ৰিয়া। 9 অক্টোবৰত প্ৰতিখন জিলা সমিতিয়ে আয়োজন কৰিব কাৰ্যনিৰ্বাহক সভা। 22 অক্টোবৰত বিজেপিৰ 499খন মণ্ডল সমিতিয়ে কাৰ্যনিৰ্বাহক সভাৰ আয়োজন কৰিব। সভাসমূহত উপস্থিত থাকিব দলৰ মন্ত্ৰী, বিধায়ক আৰু ৰাজ্যিক পৰ্যায়ৰ নেতা। 26 অক্টোবৰৰ পৰা বিজেপি নেতাকৰ্মীক জিলাভিত্তিক প্ৰশিক্ষণ। এই প্ৰশিক্ষণ প্ৰক্ৰিয়া চলিব নৱেম্বৰলৈ। 25 ডিচেম্বৰত বিজেপিয়ে আয়োজন কৰিব গ্ৰাম্য খেল প্ৰতিযোগিতা। ইয়াৰ দায়িত্ব দিয়া হৈছে যুৱ মৰ্চাক। 26 ডিচেম্বৰৰ পৰা 6 এপ্ৰিলৰ ভিতৰত পৃষ্ঠা প্ৰমুখ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব বিজেপিয়ে। ইয়াৰ উপৰিও কাৰ্যনিৰ্বাহক সভাত বিজেপিয়ে গ্ৰহণ কৰিছে আন কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰস্তাৱ। প্ৰতিমাহৰ দ্বিতীয় বুধবাৰে অনুষ্ঠিত হ'ব ৰাজ্যিক বিষয়ববীয়াৰ সভা। ৰাজ্যৰ মফচলীয়া চহৰসমূহত অনুষ্ঠিত হ'ব এই সভা। প্ৰতিমাহৰ তৃতীয় সপ্তাহত অনুষ্ঠিত হ'ব জিলাসমূহৰ বিষয়ববীয়া সভা। প্ৰতিমাহে অনুষ্ঠিত হ'ব শক্তি কেন্দ্ৰসমূহৰ বৈঠক। দলৰ 21টা কোষক অধিক সক্ৰিয় কৰিবলৈ তত্ত্বাৱধায়ক হিচাপে নিযুক্তি দিয়া হৈছে মনোজ বৰুৱাক। নিগম নিকায়সমূহৰ তত্ত্বাৱধায়কৰ দায়িত্ব অৰ্পণ কৰা হৈছে বিজয় কুমাৰ গুপ্তাক। আনহাতে প্ৰতিটো মণ্ডলৰ স্থায়ী কাৰ্যালয় নিৰ্মাণৰ বাবে পৰিকল্পনা গ্ৰহণ কৰিছে বিজেপিয়ে। উল্লেখযোগ্য যে 3 মাহ পাছত ডিফুত অনুষ্ঠিত হ'ব বিজেপিৰ পৰৱৰ্তী ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা। ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।